আজি সকলোৱে মিলি আমি বহুত গছ ৰুলো অমৃত বৃক্ষ আন্দোলনত আজি ভাইটিয়ে গছ ৰুব ন এডাল কি কি গছ ৰুই আছা তুমি কাকাও প্লেন্ট কাকাও প্লেন্ট আচ্ছা এই গছডাল কিহত কামত লাগে ইটো মেক্সিমাম আমি যোনবিলাক চকলেট বিলাক খাও ডেইরি মিল্ক পিছত কেডবেরি এইবিলাক মানে ইয়াৰে যোনটো চিড হয় সেই চিডটোৱে চিড নহয় একচুৱেলি ফ্ৰুট সেই ফ্ৰুটৰ ভিতৰত যোনটো চিড থাকে সেইটোৱে ওলাই ফেক্টৰীত প্ৰচেছ কৰাৰ পিছত চকলেটটো বনোৱা হয় আচ্ছা আচ্ছা তোমালোকৰ কাৰণেতো বহুত ভাল লগা কথা ন তোমালোকে চবেই চকলেট খাই ভাল পোৱা হয় নে আচ্ছা আচ্ছা আৰু এনে চব চকলেটতে দিয়ে নে কিবা এনেকুৱা আছে যে কোনোবা চকলেটত নিদিয়ে দিয়ে এনেকুৱা কিবা আছে নেকি মানে যেতিয়া কথা যেনেকে ডেইরি মিল্ক আৰু এনেকুৱা চকলেট বিলাকত য'ত ডাৰ্ক চকলেট থাকে সেইটোত দিয়া হয় কিন্তু মেক্সিমাম যেনেকুৱা চকলেট পাল চেণ্টাৰ ফ্ৰুট এনেকুৱা বিলাকত এনেকুৱা দিয়া নহয় আচ্ছা আচ্ছা যিবিলাক ভাল চকলেট ন মানে তেনেকুৱা আৰু অকণমান কেডবেৰি ডেইরি মিল্ক আচ্ছা যিহেতু এইটো দামী হয় ন প্লেণ্টটোত দামী হয় ঠিক আছে বাৰু আৰু কিবা ক'ব কি গছ ৰুই আছে আপুনি মেহগনি মেহগনি এই যে অমৃত বৃক্ষ আন্দোলনৰ লগত সংগতি ৰাখি চবে সঁচাকৈ কিমান ভাল দিন ন আজি বহুত ভাল লাগিছে মানে কাঠৰ কাৰণে ভাল বুলি কয় আৰু আচ্ছা মূল্যৱান কাঠ আৰু ফাৰ্নিচাৰৰ কাৰণে ভাল বুলি কয় অমৃত বৃক্ষ আন্দোলনৰ কাৰণে ৰুইছো এতিয়া ৰোৱাৰ পিছত আমি নিশ্চয় হেৰিও কৰিম আৰু চাব লাগিব নিশ্চয় গছপুলিডাল ভাল হ'ব আৰু হয় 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 খুব ভাল কথা খুব ভাল কথা ধন্যবাদ মেডাম ৰুই আছে এইডাল কি আমলখি একেলগে যে মিক্স কৰে একেলগে মিক্স কৰি এইটো ত্ৰিফলা বনায় ত্ৰিফলাটো আৰু গেষ্ট্ৰিকৰ হেৰিৰ কাৰণেতো ডাঙৰ মহ মুকলি আৰু ডাইজেষ্টৰ কাৰণেও কাম কৰে এই শৰীৰৰ ৰক্তৰ কাৰণেও হেৰি কৰে এইবিলাক যেনেকে এটা এই যে আমলখিবিলাক আমলখিবিলাক চৰপতবিলাক খুব দৌৰি অহাৰ পিছত মানে এইটো খালে এইটো শৰীৰত বহুত হেৰি কৰে আৰু ত্ৰিফলা তিনিটা বস্তু দিয়াৰ পিছতো আৰু এই তিনিটা লগালে ত্ৰিফলা বনায় এতিয়া আৰু তিনিটা বস্তু দিলে ত্ৰিফলা হৈ যায় আৰু ত্ৰিফলা হৈ যায় শিলিখা ভমৰা আমলখি শিলিখা ভমৰা আমলখি আমলখি তিনিটা দিলে ত্ৰিফলা হৈ যায় ফলিবৰ কাৰণে কিমান দিন লাগিব বেছি দিন নালাগে এতিয়া দুবছৰ হৈছে আৰু দুবছৰ পিছতে ফুলিব যিবিলাক মানে হেৰি গুৰু আমি যোগ গুৰু এইটো ৰামদেৱ আচ্ছা ৰামদেৱ এইবিলাকে ব্যৱহাৰ কৰে খাই নিজেও কয় যে মই ডেইলি খাওঁ খাই পেলাই মানে হেৰি কৰে সেইকাৰণে তন্দ্ৰস হৈ আছে হয় হয় ঠিক আছে বাৰু ভাল লাগিল জানি অৰ্জুন গছ এই যে সঁচাকৈ কিমান ভাল লাগিছে আজি ন চবেই গছ ৰুই আছে মানে একদম সেউজী পৃথিৱী হ'ব আৰু পৃথিৱী বুলিয়ে কৈছো চবে হয় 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 এখন মানে সেউজীয়া জগত সেউজীয়া ধৰা এখন পাম আৰু আমি হয় চোন নাইকিয়া হৈ যাব হয় এইডাল কি কি ৰুলে বাইদেউ অৰ্জুন গছ ৰুইছে অৰ্জুন ৰুইছে ন আচ্ছা অ বাইদেউ কি ৰুই আছে এইডাল অশোক বৃক্ষ গছ আচ্ছা আচ্ছা বঢ়িয়া গছবিলাক ডাঙৰ হওক সোনকালে ডাঙৰ হৈ আমাক এইয়া পেহীয়ে ৰুই আছে এইবাৰ পেহী কি কি ৰুইছে এইডাল মই ত্ৰিফলাৰ এটা ৰুইছোঁ শিলিখা অ শিলিখাৰ অ আচ্ছা কিন্তু শিলিখা অ শিলিখা গছটো ডাঙৰ হ'ব ন অলপ শিলিখা ডাঙৰ ডাঙৰ হ'ব ঠিক আছে
Oh, bonsai koran isna. Kati rile huru hoi jabo no. Karone sonte sokoloi ruok khamio rulu. Sobe cause dangor hok tar bisoy amak sokoloke oxygen diok.